মই কেয়ার পাক বিচি আছো হে ভগবানে নকৰক কি সুইসাইড নকৰিলে সুইসাইড আজি এসপ্তাহমান হল বিয়াৰ কাৰণে তাৰ ছোৱালী চাই ঘূৰি ফুৰিছে আৰু এই সপ্তাহটোত প্ৰায় তিনি চাৰিজনী ছোৱালীয়ে তাক ৰিজেক্ট কৰি দিলে মৰ্মান্তিক আঘাত আৰু সেই মৰ্মান্তিক আঘাতৰ কাৰণে কি সুইসাইড কৰি দিব পাৰে পৰলাকাই আজিৰ খণ্ডটো উপভোগ কৰক সন্ধিয়া ৭ বজাত আৰু নিশা ১০ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।